Hello everyone, this is Firdosi. Welcome back to my channel Know With Us. Today I will discuss an important and confusing topic. Our ইংরাজী alphabet third letter or third C letter took. কেতিয়া স কোৱা হয় সিক আকৌ কেতিয়া ক কোৱা হয় তাৰি আজি আমি সবিশেষ আলোচনা কৰিম এইটো ভিডিঅত ইয়া আমাৰ এ বি সি ডি লেটাৰ মাজত সি লেটাৰটো এই লেটাৰটো কেতিয়া ক হিচাপে ব্যৱহাৰ হয় ইয়া আমি চাম ইয়া আমাৰ সি লেটাৰটো ইংৰাজী ভাৱেলৰ মানে ইংৰাজী ভাৱেল কেইটা পাঁচটা ইংৰাজী পাঁচটা ভাৱেলৰ এ ও ইউ এ তিনিটা ভাৱেল যদি সি লেটাৰৰ পিছত থাকে তেতিয়াহ'লে সি আমাৰ কেনেকৈ প্ৰনাউন্স হ'ব কৰ নিচিনাকৈ প্ৰনাউন্স হ'ব তেতিয়া সি আকৌ কেতিয়া ক হয় সিৰ পিছত যদি কনচনেণ্ট কে কনচনেণ্ট আৰ কনচনেণ্ট এল থাকে তেতিয়াহ'লে সিৰ উচ্চাৰণ কি হয় কৰ দৰে হয় এতিয়া চাওক যে কি কৈছিলোঁ ভাৱেল এ অ' ইউ এই তিনিটা ভাৱেলৰ পিছত মানে কি সিৰ পিছত যদি এই তিনিটা ভাৱেল থাকে তেতিয়াহ'লে সিৰ উচ্চাৰণ কাৰ দৰে হয় কৰ নিচিনা হয় যেনেকৈ এইটো চাওক যদি সিৰ পিছত এ থাকে তেতিয়াহ'লে তাৰ উচ্চাৰণ কি হ'ব ক হ'ব যেনেকৈ কেট কেন কাৰ কেমেৰা কেমেল ঠিক আছে তো অ' ভাৱেল থাকিলে কি হয় সেই চেম হয় সিৰ উচ্চাৰণ কি হ'ব ক হ'ব কট কটন কলেজ কাৰেজ কৰ্ডিনেট অ'কে ইউ থাকিলে কি হয় যদি সিৰ পিছত ইউ থাকে তেন্তে সিৰ উচ্চাৰণ কাৰ দৰে হ'ব কৰ দৰে হ'ব কাঠ কাপ কাপবৰ্ড কাষ্টমাৰ কিউৰিয়াচিটি এতিয়া চাওক সিটো আকৌ কেতিয়া ক হ'ব যদি কনচনেণ্ট আৰ এল কাৰ পিছত থাকে সিৰ পিছত থাকে তেতিয়া ইয়াত সিটো কাৰ নিচিনা উচ্চাৰণ হ'ব কৰ নিচিনা উচ্চাৰণ হ'ব যেনেকৈ আৰৰ পিছত থাকিলে ক্ৰ' ক্ৰাই ক্ৰাউড ক্ৰাউন ক্ৰছ এতিয়া সিৰ পিছত যদি এল থাকে তেতিয়াহ'লে এইটো কি উচ্চাৰণ হ'ব সেই কৰ নিচিনাই হ'ব যেনেকৈ ক্লাস ক্লিন ক্লিয়াৰ ক্লথ ক্লাউড এতিয়া চাওক আমাৰ সিৰ পিছত যদি কে যোগ হয় তেতিয়াহ'লে তাৰ উচ্চাৰণ কাৰ নিচিনা হয় কৰ নিচিনা হয় মানে সিকে সিকে হ'লে আমাৰ কি হয় কে উচ্চাৰণ হয় মানে ক উচ্চাৰণ হয় ঠিক আছে এতিয়া চাওক সিকে মানে কি ক্লক বেক পেক চেক নেক এতিয়া আমি চাম সি কেতিয়া চ হয় এতিয়া চাওক সিৰ পিছফালে যদি আই আৰু ই থাকে তেতিয়াহ'লে সি আমাৰ কি উচ্চাৰণ হ'ব চৰ নিচিনা উচ্চাৰণ হ'ব এতিয়া চাওক এক্সাম্পল আমাৰ সিৰ পিছত যদি ই থাকে তেতিয়াহ'লে তাৰ উচ্চাৰণ কি হয় চ হয় যেনেকৈ ৰাইচ আৰ আই চি ই সিৰ পিছত কি আছে ই আছে গতিকে ইয়াৰ উচ্চাৰণ কি হ'ব চ ৰাইচ নাইচ লাইচ চইচ ফেচ আৰু এইফালে আমাৰ এক্সাম্পল আই টু চাওক যদি সিৰ পিছত আমাৰ কি থাকে আই থাকে তেন্তে তাৰ উচ্চাৰণ কি হ'ব স্বৰ উচ্চাৰণ হ'ব যেনেকৈ চি আই টি ৱাই চি টি চাৰ্কুল চাইড চাৰ্কামষ্টেঞ্চ চিটিজেন ইমান টাইম আমি ভাৱেল চালোঁ এতিয়া আমি চাম চেমি ভাৱেল ঠিক আছে সিৰ পিছত চেমি ভাৱেল যদি ৱাই থাকে তেন্তে তাৰ উচ্চাৰণো কাৰ নিচিনা হয় স্বৰ নিচিনা হয় এক্সাম্পল চাওক সিৰ পিছত ৱাই থাকিলে কি হয় স হয় ন চাইকেল চাইক্লোন আই চি পলিচি ইনফেঞ্চি কাৰেঞ্চি চি ৱাই গোটেইকেইটা আগফালেও আমাৰ কি আছে চি ৱাই লাষ্টতো আমাৰ আই চি যেন আই চি ৱাই শেষত আমাৰ কি আছে সিৰ পিছত কি আছে ৱাই আছে গতিকে কি হ'ব স হ'ব সি কেতিয়া স হয় সি কেতিয়া ক হয় আমি গোটেইখিনি সবিশেষ ভাঙি পাতি এক্সাম্পল সহ চাইছোঁ এতিয়া আকৌ এবাৰ আমি চাইছোঁ ৰিমাইণ্ড কৰিবলৈ যে সি কেতিয়া ক হয় যে ভাৱেল এ অ' ইউ যদি থাকে তেতিয়াহ'লে তাৰ পিছফালে মানে সিৰ পিছফালে যদি এ থাকে অ' থাকে ইউ থাকে তেতিয়াহ'লে কি হয় সিৰ উচ্চাৰণ ক হয় ভাৱেল ফাৰ্ষ্টৰ পৰা তিনিটাত কি হয় ক হয় আৰু দুটাত কি হয় স হয় কোন দুটাত ই আৰু আয়ত কি হয় স হয় মানে কি সিৰ পিছত যদি ই থাকে নহ'লে আই থাকে তেতিয়া সেইটো কি প্ৰনাউন্স হয় সিটো কি প্ৰনাউন্স হ'ব স নিচিনা প্ৰনাউন্স হ'ব ত
তার পিছত আকো সেমি ভাওয়েল কি থাকে ওয়াই যদি সির পিছত ওয়াই থাকে তেতিয়া হলে সির উচ্চারণ কার দরে হব সর দরে হব এতে আমি সাম কনসোনেন্ট কনসোনেন্ট ওয়ানলি সির পিছত যদি কে আর আর এল থাকে তেতিয়া হলে তার উচ্চারণ কার দরে হব কর দরে হব এতে আমি ক লেটারত কি কি পালু এ ও ইউ ভাওয়েলত আর আমি কনসোনেন্ট কি পালু কে আর এল কনসোনেন্ট পালো ঠিক আছে এতিয়া সিৰ উচ্চাৰণ চ আমি কত কত পালো ভাৱেল ই আৰু আয়ত পালো আৰু এইফালে চেমি ভাৱেল ৱাইত আমি কি পালো চ পালো মানে সিৰ পিছফালে যদি ই আই বা ৱাই থাকে তেতিয়া তাৰ উচ্চাৰণ কি হ'ব চ হ'ব কিন্তু সিৰ পিছত যদি এ অ' ইউ কে আৰ এল থাকে তেন্তে তাৰ উচ্চাৰণ কি হ'ব ক হ'ব সি কেতিয়াবা স্বৰদৰেও উচ্চাৰিত হয় কেতিয়া হয় সিৰ পিছফালে যদি আই এ থাকে তেন্তে সিৰ উচ্চাৰণ স্বৰদৰে হয় এচ স্বৰদৰে হয় এক্সাম্পল আপুনি চাব স্পেচিয়েল ফেচিয়েল কমাৰ্চিয়েল বেনিফিচিয়েল মানে কি পালে যে এছ পি ই চি আই এ এল মানে আই এ সিৰ পিছত আমি কি পাইছোঁ আই এ পাইছোঁ সেইটো কাৰণে আমি কি পঢ়িলোঁ চিয়েল পঢ়িলোঁ এছ এইচৰ দৰে চিয়েল স্পেচিয়েল ফেচিয়েল কমাৰ্চিয়েল ন সিৰ আৰু দুটা ডিফাৰেণ্ট উচ্চাৰণ পোৱা যায় সিৰ পিছফালে যদি এইচ থাকে তেন্তে সিৰ উচ্চাৰণ কেতিয়াবা চ হয় কেতিয়াবা ছ হয় কেতিয়াবা ক হয় ইয়াৰ কোনো ৰুল নাই কিন্তু আপোনালোকে চাব যেতিয়া সিৰ পিছফালে এইচ থাকে তেতিয়া কেতিয়াবা চ হয় চ হ'লে কি হয় চিয়াৰ চি এইচ চি এইচে কি বুজায় চ বুজায় চিয়াৰ চেষ্ট চি এইচে যেতিয়া চ বুজায় তেতিয়া চিফ চিফন চেফ এইবিলাক বুজায় আৰু চি এইচৰ উচ্চাৰণ যেতিয়া ক হয় তেতিয়া তাৰ মানে কি হ'ব ৱৰ্ডবিলাক কি হ'ব কেমেষ্ট্ৰি কেৰেক্টাৰ এইবিলাক হ'ব কিয় হয় এনেকুৱা তাৰ কোনো বিশেষ নিয়ম নাই যদিও আমি এটা কথা ক'ব পাৰোঁ ইয়াত যিবিলাক ৱৰ্ড ব্ৰিটিছৰ বা ব্ৰিটিছিয়ান ইটালিয়ান সেইবিলাক ৱৰ্ডত চি এইচ থাকিলে শিখতে কি উচ্চাৰণ কৰে চ উচ্চাৰণ কৰে যিবিলাক ফ্ৰান্সৰ ৱৰ্ড সেই ৱৰ্ডবিলাক মানে অৰিজিন ৱৰ্ডবিলাক অৰিজিন ক'ত ফ্ৰান্সৰ তে চি এইচ থাকিলে ফ্ৰান্সবাসীয়ে কি উচ্চাৰণ কৰে চ উচ্চাৰণ কৰে আৰু জাৰ্মানীবাসীয়ে কি উচ্চাৰণ কৰে ক উচ্চাৰণ কৰে একেটা দেশৰ লেংগুৱেজৰ লগত জড়িত চ চ ক শিখতৰ ব্ৰিটিছবিলাকে চি এইচ চ পঢ়ে ফ্ৰান্সবিলাকে চি এইচক চ পঢ়ে জাৰ্মানীবিলাকে চি এইচক ক পঢ়ে আজিৰ ভিডিঅ' মই ইমানলৈকে সামৰিছোঁ যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগি থাকে তেন্তেহ'লে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি আগলৈ এনেকুৱা ভিডিঅ' পাব বিচাৰে ধন্যবাদ